নমস্কাৰ মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰো নাম মোৰ বুকুৰ সম্ভাৰ কবি গজেন শৰ্মা মোৰ বুকুত আছিল অনেক সম্ভাৰ লাহে লাহে নোহোৱা হ'ল বহু খাল বিল জলাশয় এদিন সাধু ক'ব লাগিব নতুন চামক এইটো খাৰৈ বান্ধ কাষে কাষে অনেক জলাশয় ইয়াত আছিল বৰফলং কাষত টপটপি নবিল ইয়াত থকা হিজল গছৰ নামেৰে এখন বিল আছিল হিজলগুৰি আছিল সৰলা আৰু ভেৰভেৰি বিল আৰু গলে কুমাৰ কটা পাই ধন্দি দল আৰু দিলা পখৰা বিল এইবোৰ মোৰ বুকুত আছিল আজি নোহোৱা হ'ল এদিন সাধু ক'ব লাগিব মই নুদুকা গহপুৰ মোৰ বুকুত আছিল অনেক সম্ভাৰ মোৰ হৃদপিণ্ড গহপুৰ পথাৰ এতিয়া উদং কোনেও ৰখা নাই একো তথ্য হৰিকাত নাই শ্যাম চন্দাল বলিকটা কাঞ্চা এদিন নোহোৱা হ'ল তাৰ নামেই দেওধাই কাঞ্চা এতিয়া সাধু হ'ল ঔগুৰি বাউলি শিঙৰি শিমলুতল এতিয়া মানুহক ক'ব লাগিব সেইবোৰ একোটা পুখুৰী ৰজাদিনীয়া গৰুবাট এতিয়া মাথো কিংবদন্তি ভালুক মৰা কেকাই মাটি দেওধাই ঘুলি ধুবাবাৰী ৰসাল আৰু নুদুকা ইতিহাস এদিন সাধু ক'ব লাগিব মই যে ঐতিহাসিক গহপুৰ যিদৰে জোৰকৈ ক'ব লগা হৈছে নিধিৰাম মোৰ ল'ৰা বুলি মই কাবও কৰিছোঁ লিখি ৰাখক মোৰ কথাবোৰ আৰু এটা দশকৰ পাছত মহানগৰীৰ কীৰ্তিমতাই ঢাকি পেলাব সকলো হেৰাই যাব তথ্য হেৰাই যাব সত্য যেতিয়া সাধু ক'ব লাগিব মই যে নুদুকা গহপুৰ আজি আৰু নাই সোণত শুৱগা চৰা চাপৰিবোৰ গোপাল জাৰণী বাঘে টাপো ফৰচে টাপো নাই হাতে আৰু থুতে চাপৰি নোহোৱা হৈছে চৰগুৰি বাদুলে এদিন আমাক হাত বাউলি মাতিছিল বাৰুলে চাপৰিটোৱে এদিন আপুনি আশাৰে বাট চাই আছিল ধন্দি আৰু খাৰৈৰ মাছ অনা পোহাৰীজনীলৈ আজি ইতিহাস হ'ল আপুনি জানি থওক মই ঐতিহাসিক গহপুৰ ধন্যবাদ।